কি কৰিছে নাজানো এমআই কোম্পানীয়ে হেডফোনৰ নেকবেণ্ডৰ সাউণ্ড কোৱালিটি অসম কিন্তু টেকনলজি একো নাই এমআই কোম্পানীৰ নেকবেণ্ড ব্লুটুথ ইয়াৰফোন অনলাইনত কিনিলে 2000 টকাতকৈ কমত আপুনি 1700-1600 টকাত পাব অফলাইনত কিনিলে 2000 টকা মানৰ পাব পেকেটৰ লগত কি আছে আৰু এডাল ওচৰৰ পৰা দেখিবলৈ কেনেকুৱা কি বস্তুনো আছে আচলতে গোটেইখিনি চাওঁ হওক MRP 19999 আপুনি অনলাইনত কিনিলেতো কমত পাব অফলাইনত 2000 টকালৈকে যাব পাৰে আৰু এইটো MI নেকবেণ্ড ব্লুটুথ ইয়েৰফোন 8 আৱাৰ্ছ বেটাৰী বেকআপ ডাইনামিক বেছ ৱৰ্ক উইথ ভইচ এছিষ্টেণ্ট আৰু ব্লুটুথ 5 বেডনাল ইয়াত ধুনীয়াকৈ লাগি থাকে মই আগতে খুলিয়ে ল'লোঁ তাৰপিছত আপোনাৰ এই পেকেটৰ ভিতৰত পাব নৰ্মেল এডাল ডাটা কেবল টাইপ চি নহয় দুযোৰ এক্সট্ৰা ইয়েৰটিভ যোনটো কাণৰ চাইজৰ অনুসৰি লগাব পাৰিব মেনুৱেল ফোনডালৰ আকৃতি প্ৰকৃতি এইটো চাইডে আপোনাৰ কণ্ট্ৰলখিনি আছে আৰু এইটো এটা ৰাবাৰৰ মোটা সাইজ ৰাবাৰ আৰু এইপিনে আছে এইপিনে একদম খালি একো নাই এইপিনে বেটাৰিটো লাগি আছে ফ্ৰেণ্ডছ আনবোৰ নেকবেণ্ডত বহুত বেছি বেটাৰি বেকআপ পোৱা যায় কিন্তু এইডালত নাই অনলি 8 আৱাৰ্ছ বেটাৰি বেকআপ এইটোত আপোনাৰ অনলি 120 mAh বেটাৰি এটা লাগি আছে যোনটো বেটাৰি চাৰ্জ হ'বলৈ অনলি 2 আৱাৰ্ছ লাগিব আৰু 8 আৱাৰ্ছ কণ্টিনিউৱাছ প্লেবেক পাব আৰু 260 আৱাৰ ষ্টেণ্ড বাই পাব কেবলডালৰ কোৱালিটিও মানে আপুনি বহুত ভাল বুলি ক'ব নোৱাৰে কিন্তু ভালেই আৰু ডিচেণ্ট হেডফোন য'ত আপোনাৰ LNR মানে মাৰ্কিং কৰি থোৱা আছে লেফ্ট এণ্ড ৰাইট এইটো এটা থাকিলে সুবিধা হয় মানুহৰ কোনখন কালৰ কোনটো লগাবৰ কাৰণে এইটো মন কৰিছেনে মেগনেট আছে প্লাছ এইটো হৈ গ'ল মেটেল এই বস্তুকেইটা মেটেলৰ কিছুমানৰ প্লাষ্টিক দিয়ে কিন্তু ইয়াত মেটেল দিছে তাৰ ওপৰত হেডফোনটোৰ জেকটো অলপ L টাইপ মানে বেণ্ড আছে বেণ্ড থাকিলে কাণত ধুনীয়াকৈ ফিট হৈ যায় আৰু আপুনি ভাল সাউণ্ড শুনিবলৈ পাব গুড কোৱালিটিৰ সাউণ্ড শুনিব পাব এয়াৰ নইজ বাহিৰৰ নইজ শুনিব নাপাব এয়াৰ টাইট কৰি দিয়ে তেনেকুৱা ধৰণৰ হয় অলপ বেণ্ড কৰি থ'লে মাইক আছে আপোনালোকে এবাৰ চাওক মাইক প্ৰথমটো অফ অন বটম আৰু এইটো হৈ গ'ল ভলিউম প্লাছ মাইনাছ এইটো হৈ গ'ল আপোনাৰ ইয়াত আপুনি চাৰ্জিং কৰিবৰ কাৰণে কেবুলডাল লগাবৰ কাৰণে চাৰ্জিং পৰ্ট আৰু তেনেকৈ নাই একো নাই আৰু এই ৱায়াৰডাল তলৰ পিনৰ পৰা ওলাই আহিছে ডিজাইনটো ইউনিক অলপ ৰাবাৰটো মোটা টাইপ কিন্তু মোটা হ'লেও ইয়াতো টেকনলজি এটা সোমাই আছে যোনটো আপোনাৰ কাণত এনেকৈ লগালে মানেকে আপুনি ইমান ইৰিটেট ফিল নকৰে ধুনীয়া মানে অলপ দেৰি চলাই থকাৰ পিছত আপোনাৰ ইয়াত নেকত ধুনীয়াকৈ বহি যাব আৰু আপুনি কমফৰ্টেবল মেছেজ কৰিব টাইট ৰাবাৰ আছে এনেকৈ মোটোকালো ফ্লেক্সিবলে হয় আপুনি মোটোকাব পাৰে কিন্তু অলপ ৰাবাৰডাল টাইট আনবোৰত যি ধৰণে একদম লাহি পাহি সৰু দিয়ে ইয়াত কিন্তু অলপ মোটা যদিও আপুনি ইমান এটা অসুবিধা ফিল নকৰিব কাৰণ কেলৈ ইয়াৰ ডিজাইনটো অকণমান বেলেগ ধৰণৰ আপুনি মন কৰিলে দেখিব যে এই ছাইডৰটো অলপ ঘূৰ খোৱা এনেকৈ ঘূৰ খুৱাই দিছে কাৰণে ডিঙিত ধুনীয়াকৈ ফিট হৈ বহি থাকে আৰু আপোনাৰ ধাৰ নিচিনা এইবোৰে আপোনাৰ ডিঙিত নালাগে তেতিয়া কি হয় আপুনি কমফৰ্টে পাব আৰু ইয়াত MI যোনটো লগো ইয়াত দেখিব পোৱা গৈছে আৰু তেনেকৈ হেডফোনকেইটাততো একো নাই আজিকালি হেডফোনবোৰত লগো একো নিদিয়ে খালি ইয়াতে MI বুলি দিয়া আছে যোনটো ডিঙিৰ ভিতৰতে লুকাই থাকিব যদিও ডাঙৰ এইটো আপোনাৰ ডিঙিত ধুনীয়াকৈ ফিট হ'ব আৰু আধা ঘণ্টামান ইউজ কৰাৰ পিছতে আপুনি কমফৰ্ট মেহচুজ কৰিব কাৰণ কেলৈ ইয়াৰ ডিজাইনটো তেনেকুৱা আৰু আপুনি গমেই নাপাব যে এনেকুৱা এটা আপোনাৰ ডিঙিত লাগি আছে নেকবেণ্ড এডাল আৰু এইটো হৈ গ'ল পাৱাৰ অন বটম ইয়াত আপুনি অলপ দেৰি প্ৰেছ কৰি থাকিলে তাৰ ওপৰৰ ইণ্ডিকেশ্যনটো জ্বলিব এইটো জ্বলিলে মানে হ'ল পাৱাৰ অন হৈছে আৰু ইয়াত তেনেকুৱা কোনো ফিচাৰ্ছ নাই যে আপোনাৰ এইটো ইয়াত লগাই দিলে প'জ হৈ যাব এইটো আঁতৰি দিলে অন হৈ যাব বা এইটো অঁতৰাই দিয়াৰ লগে লগে মানে নেকবেণ্ডডাল অন হৈ ব্লুটুথত পেয়াৰ হৈ যাব এইবোৰ একো নাই সাউণ্ডৰ কোৱালিটি সঁচাকৈ বহুত ভাল এতিয়া গান এটা মই ইয়াত লগাই থোৱা আছে ফ্ৰেণ্ডছ এডালৰ মই চাউণ্ড আগতেও শুনিছোঁ আনবক্সিংহে অলপ দেৰিকৈ কৰা হ'ল সাউণ্ড কোৱালিটি সঁচাকৈ ভাল ইয়াত আপুনি যদি ইউটিউবত কিবা এটা ভিডিঅ' চাই থাকে গান নহয় যদি কিবা এটা ৰিভিউৱে চাই তাৰ ভকেল তাৰ সাউণ্ডৰ কোৱালিটিটো বহুত ধুনীয়া শুনি সঁচাকৈ আৰু আপুনি যদি কিছুমান দামী 5-10 হাজাৰ টকীয়া ইয়েৰফোনৰ নিচিনাকৈ সাউণ্ড দিয়ে ইয়াৰ যোনটো বেছ কোৱালিটি আল্ট্ৰা ড্ৰিপ বেছ কোৱালিটি বহুত মানে ইয়াত লিখা আছে ডাইনামিক বেছ কিছুমানৰ ডাইনামিক বেছ বা কিবি লিখা থাকিলেও বেছটো ইমান নহয় কিন্তু ইয়াৰ বেছটো সঁচাকৈ অকণমান কোৱালিটি বেছ যোনটো আপুনি যদি এবাৰ টেষ্টিং কৰে আপুনি অনলাইনত কিনিলেতো আপুনি ঘূৰাইও দিব পাৰে এবাৰ আনি চাব যদি পচন্দ হয় ৰাখি থ'ব বেছ কোৱালিটি সঁচাকৈ ভাল সাউণ্ডৰ ক্ষেত্ৰত আপুনি চকু মুদি লওক তেনেহ'লে ফ্ৰেণ্ডছ এইডালটো আপুনি একদম ধুনীয়াকৈ গোটেইখিনি চালে কেনেকুৱা কি ধৰণৰ ধুনীয়া লুকছ কি কথা কি বতৰা গোটেইখিনি গম পালে ফিচাৰ্ছৰ কথাও গম পালে তেনেহ'লে মোৰ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাই থাকিব হ'লে আপোনালোকে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি ৰাখিব নেক্সট পুনৰ এটা ভাল ভিডিঅ'ত অহাৰ আগতে আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব আজিলৈ আহিছোঁ থেংক ইউ বাই বাই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে জয় অসম